নমস্কাৰ মই ত্ৰিদীপ ভাগৱতী এটা নতুন বিষয় লৈ আপোনালোকৰ কাষলৈ আহিছোঁ এটা বিষয় যিটো বিষয়ৰ পাছত অসমীয়া জাতিটোৱে যোৱা কেইবাটাও দশক ধৰি দৌৰি আছে এটা বিষয় যিটো বিষয়ৰ কথা এতিয়া আমাৰ কাৰোৱেই পাতিব মন নোযোৱা হৈছে এখন এনেকুৱা দলিল যিখন দলিল আমি আটাই পাহৰিব খুজিছোঁ সেই দলিল সেই বিষয়টোৰ কথা আজি পাতিম এইবাবে এই বিষয়টো আজি আপোনালোকৰ সন্মুখলৈ আনিছোঁ কাৰণ যোৱা কেইদিনমান আগতে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ডৰ এখন সংবাদ মেলত এটা বৰ ভয়ংকৰ বক্তব্য কৰিছে যিটো বক্তব্য অসমৰ সংবাদ মাধ্যমে বৰ বেছি প্ৰচাৰ কৰা নাই ডক্টৰ শৰ্মাই কৈছে যে অসমত এক দশমিক দুই পাঁচ কোটি অবৈধ নাগৰিক আছে চল্লিশজন অবৈধ নাগৰিকৰ বিধায়ক আছে আৰু যোৱা চল্লিশ বছৰ ধৰি অসমত এইদৰে অনুপ্ৰৱেশ ঘটি আছে এই বক্তব্যটো বিশেষ বক্তব্য বুলি নাভাবি কোনেও প্ৰচাৰ নাই কৰা আমি কিন্তু সেই বিষয়টোৰ কথা আজি পাতিম এই যে ৰাজনীতিকে অসমত অবৈধ অনুপ্ৰৱেশ কিমান হৈছে অসমত কিমান বিদেশী আছে এই ধৰৰ এই ধৰণৰ সংখ্যা আমাৰ সন্মুখত দাঙি ধৰে এয়া বৰ নতুন কথা নহয় হিতেশ্বৰ শইকীয়া যেতিয়া অসমত মুখ্যমন্ত্ৰী হৈ আছিল তেখেতে কৈছিল যে অসমত বিশ লাখ বাংলাদেশী আছে ইন্দ্ৰজিৎ গুপ্তাই কৈছিল যে অসমত ত্ৰিশ লাখ বাংলাদেশী আছে এওঁলোকক নেওচি গৈ জৰ্জ ফাৰ্ণাণ্ডেছে কৈছিল যে অসমত বিশ লাখ বাংলাদেশী আছে সময়ে সময়ে বাংলাদেশী অসমত কিমান আছে তাৰ সংখ্যা দি থকা হৈছে কিন্তু এই যে সংখ্যাবোৰ ৰাজনীতিকে দিয়ে আপোনাৰ মোৰ দেউতাৰ মাৰ প্ৰজন্মটোৱে বাংলাদেশী খেদিব লাগে বুলি আন্দোলন কৰিলে আপুনি মই এতিয়াও সেই বিষয়টোৰ সৈতে কক বকাই আছো বাংলাদেশী আমি খেদিব পাৰিছো নে নাই বাংলাদেশী কিমান আছে সেয়া ন্যায় সংগতভাৱে আমি আজিলৈকে প্ৰমাণ কৰিব পাৰিছো নে নাই এই গোটেই বিষয়টোৰ কথা পাতিম আজি এন আৰ চিৰ কথা পাতিম এন আৰ চি বোলা শব্দটো হয়তো আপোনালোকে যোৱা তিনি চাৰি বছৰ ধৰি অসমত শুনা নাই এন আৰ চিৰ কথা আজিকালি কোনেও নাপাতে এন আৰ চিখন কোনেও গ্ৰহণ নকৰে কিন্তু এন আৰ চি কেনেকে আৰম্ভ হৈছিল আৰু অসমত অবৈধ বাংলাদেশীক চিনাক্ত কৰা একমাত্ৰ মাধ্যম যে এন আৰ চিয়ে এই কথাটো যে আমি পাহৰি গৈছো এই কথাবোৰে আজি পুনৰবাৰ পাতিম আজি এন আৰ চিৰ ইতিহাসৰ কথা পাতিম অবৈধ বাংলাদেশীৰ সমস্যাটোৰ কথা পাতিম আৰু আপুনি মই শুনি ভাল নোপোৱা অথচ আমি পাতিবলগীয়া কথা কেইটামান পাতিম এন আৰ চিৰ আৰম্ভণি কেনেকৈ হৈছিল ঊনৈছশ একাৱন্ন চনত অসমত এগৰাকী অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ আন দুখন ৰাজ্য মণিপুৰ আৰু ত্ৰিপুৰা এই তিনিওখন ৰাজ্যৰ এগৰাকী ছুপাৰিনটেণ্ডেণ্ট অফ চেন্সাছ আছিল ব্যক্তিগৰাকীৰ নাম আছিল আৰ পি ভগাইৱালা তেওঁ অসমীয়া নহয় তেওঁ এগৰাকী পাৰ্চী বিষয়া আৰ পি ভগাইৱালাই সেই সময়ত কিয় এনেকুৱা চিন্তা এটা কৰিছিল যিটো চিন্তাৰ বাবে তেওঁৰ ওচৰত আমি অসমীয়া জাতি আজি কৃতজ্ঞ সেই কথা বৰ সঠিককৈ ক'ব নোৱাৰি আৰ পি ভগাইৱালা আছিল সেইগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে প্ৰথমবাৰলৈ এই যিখন এন আৰ চিৰ কথা আমি পাতি থাকো ঊনৈশশ একাৱন্ন চনৰ এন আৰ চি খন প্ৰস্তুত কৰিছিল আৰ পি ভগাইৱালাই কিয় এন আৰ চি খন প্ৰস্তুত কৰিছিল সেই কথা জনা নাযায় অনুভৱ কৰিব পাৰি যে সেই সময়ত নতুনকৈ স্বাধীন হোৱা পাকিস্তানৰ পৰা অসমলৈ ইমান বেছি অনুপ্ৰৱেশ হৈছিল যে আৰ পি ভগাইৱালাই অসমীয়া জাতিটোৰ নিচ স্বৰূপ দেখি সেই ডকুমেণ্টখন তেতিয়া প্ৰস্তুত কৰিছিল একাৱন্ন চনৰ এন আৰ চি খনত কি আছিল একাৱন্ন চনৰ এন আৰ চি খনত প্ৰায় ষাঠি লাখ মানুহৰ নাম আছিল আৰু তেওঁলোকৰ ভূমি ভূমিৰ হোল্ডিং নাম্বাৰ বা তেওঁলোকৰ ঘৰৰ নাম্বাৰ উল্লেখ কৰি চিৰিয়েলি উল্লেখ কৰি তেওঁলোকৰ ঘৰৰ সদস্য কিমান আৰু তেওঁলোকৰ নাম উল্লেখ আছিল ভাবকচোন এগৰাকী পাৰ্চী বিষয়াই অসমৰ অনুপ্ৰৱেশে শেষ কৰি ধৰা জাতিটোৰ বাবে সেই সময়ত এখন ডকুমেণ্ট প্ৰস্তুত কৰিলে সময় আগবাঢ়ি তাৰ পাছততো অসমীয়া আন্দোলন কৰিলে সেই কথা আপোনালোকে জানে ঊনৈশশ ঊনান ঊনাশী চনৰ পৰা অসম আন্দোলন আৰম্ভ হ'ল আঠশ পঁচপন্ন জন মানুহ শ্বহীদ হল অসমে কেইজনমান নিজৰ মানুহক অগপ চৰকাৰৰ নামত দিশবোৰত বহুৱালে এই গোটেই কামবোৰ চলি থকাৰ পাছতো এন আৰ চিৰ বিষয়টো আগ নাভাঢ়িল সময়ে সময়ে এই সংজ্ঞাবোৰ দি থকা হ'ল সংখ্যাবোৰ আহিল বিশ লাখ চল্লিশ লাখ ষাঠি লাখ অসমীয়া মানুহে ভয় খালে কিন্তু অসমীয়া মানুহৰ সঠিককৈ আমাৰ সন্মুখত ন্যায়সংগতভাৱে দিব পৰা যিখন দলিল এন আৰ চি এন আৰ চি সদায় বন্ধকত সোমাই থোৱা হ'ল এন আৰ চিক মাটিৰ ভিতৰত পুতি থোৱা হল তাৰ পাছত আপোনালোকে জানে যে এটা সময়ত উচ্চতম ন্যায়ালয়ত এ পি ডাব্লিউ আছাম পাব্লিক ৱৰ্কছে এখন আবেদন দাখিল কৰিলে আবেদন দাখিল কৰাৰ সময়ত উচ্চতম ন্যায়ালয়ে গোটেই বিষয়টো আকৌ আৰম্ভ কৰিলে মডেলিটিজ তৈয়াৰ হল এন আৰ চিৰ কঅৰ্ডিনেটৰ প্ৰস্তুত কৰা কঅৰ্ডিনেটৰ নিয়োগ কৰা হল তাৰ পাছত এন আৰ চিৰ এখন সম্পূৰ্ণ দলিল আমাৰ হাতত এতিয়া আছে কিন্তু দুখ লগা কথাটো কি জানেনে যিখন দলিলৰ নামত অসমৰ পোন্ধৰ পোন্ধৰশ কোটি টকা আপোনাৰ মোৰ টেক্স পেয়াৰৰ টকা সেই টকা তাত খৰচ কৰা হ'ল ওঠৰ হাজাৰ চৰকাৰী কৰ্মচাৰীয়ে কাম কৰিলে আমি আটাইয়ে সেইখনত সহযোগ কৰিলো মহো মানুহে কৈছিল যে অসমত যেতিয়া চুপ্ৰিম কোৰ্টৰ নেতৃত্বত এন আৰ চি হৈ আছিল এন আৰ চিৰ সময়ত অসমত ভাতৃঘাতী সংঘৰ্ষ হ'ব কিন্তু অসমীয়া মানুহে হিন্দু মুছলমান সকলোৱে সহযোগ কৰিলে এন আৰ চি এখন প্ৰস্তুত হ'ল কিন্তু এন আৰ চিৰ যেতিয়া ফাইনেল তালিকাখন ওলাল সেই এন আৰ চিখন এতিয়া কোনেও গ্ৰহণ কৰিবলৈ আগ্ৰহী নহয় এন আৰ চিত ঊনৈশ লাখ মানুহৰ নাম বাদ পৰিল ফাইনেল যিখন তালিকাত সম্পূৰ্ণ যিখন তালিকাত কিন্তু সেই মানুহখিনিৰ কি হব সেই কথা কবলৈ এতিয়া কোনেও ৰাজি নহয় তেনেকৈ এন আৰ চিৰ গোটেই বিষয়টো পুনৰবাৰ অসমীয়া মানুহৰ সন্মুখত এক প্ৰশসন হৈ জিলিকি উঠিল আজি এন আৰ চিৰ যাত্ৰাটোৰ কথা পাতি মই ইতিমধ্যে কলো যে আৰ পি ভাগাইৱালাই প্ৰথমবাৰ এন আৰ চি প্ৰস্তুত কৰিলে আৰ পি ভাগাইৱালাৰ চৰ যেতিয়া অসমৰ পৰা আঁতৰি গল অসম আন্দোলন হ'ল অসম আন্দোলনৰ প্ৰথম অৱস্থাত এন আৰ চিৰ কথা উল্লেখ কৰা হোৱা নাছিল ঊনৈছশ আশী চনত প্ৰথমবাৰৰ বাবে সদৌ অসম ছাত্ৰ সন্থাই এন আৰ চিৰ কথা কৈছিল যদিও অসম আন্দোলনৰ অসম চুক্তিত এন আৰ চিৰ কথা নাই তাৰপাছত অসম গণ পৰিষদৰ চৰকাৰ অসম গণ পৰিষদৰ চৰকাৰৰ সময়ত সকলোৱে ভাবিলে যে এতিয়া বিদেশী খেদিব আমাৰ নিজৰ মানুহবোৰ গৈছে প্ৰফুল্ল মহন্ত ভিগুফুকন অসমৰ সত্তাকৰ্তা বিধাতা হৈছে এইবাৰ বাংলাদেশী যাব নগ'ল তেওঁলোক মৌন হৈ থাকিল তাৰ পাছত আকৌ এগৰাকী অনা অসমীয়া বিষয়া জি কে পিল্লাই জি কে পিল্লাই যেতিয়া ঊনৈশশ নিৰান্নব্বৈ চনত নিযুক্ত হ'ল জি কে পিল্লাই গোটেই বিষয়টোক আকৌ আগুৱাই নিলে সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে আলোচনা হল এন আৰ চিৰ বিষয়টো আকৌ এবাৰ উত্থাপন হ'ল জি কে পিল্লাইও এটা সময়ত আঁতৰি গ'ল এন আৰ চিৰ বিষয় কিন্তু আগ নাবাঢ়িল তাৰ পাছত দুহেজাৰ পাঁচ চনত সেই সময়ৰ তদানীন্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে অসমৰ পৰা ছিংগাপুৰলৈ এটা কাৰ ৰেলী উদ্বোধন কৰিবলৈ অহাৰ কথা আহিল ইণ্ডো এছিয়ান কাৰ ৰেলী দুহেজাৰ পাঁচ চন সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিলে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিবাদক প্ৰতিবাদ দেখি এখন ত্ৰিপাক্ষিক বৈঠক আয়োজন কৰা হ'ল য'ত সদৌ অসম ছাত্ৰ সন্থা অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ প্ৰতিনিধি থাকিল সেই বৈঠকত সিদ্ধান্ত হ'ল যে অসমত এন আৰ চি কৰিব লাগে তেতিয়ালৈকে জাতিটোৱে কক বকাই আছে আমি কোনেও নাজানো অসমত কিমান বিদেশী আছে অসমত কিমান বিদেশী অবৈধ নাগৰিক আছে তেওঁলোকক বিতৰণ কৰা দূৰৰ কথা চিনাক্তই নাই হোৱা সেইবাবে এন আৰ চি জৰুৰী আছিল দুহেজাৰ পাঁচ চনত এন আৰ চিৰ কথা সেই বৈঠকখনত উত্থাপন কৰা হল এন আৰ চিৰ কথা আহিল তাৰ পাছত এন আৰ চিৰ মডেলিটি কৰিব লাগে এন আৰ চিৰ মডেলিটিজ তৈয়াৰ কৰাৰ বাবে যাতে বাট চালেহে পাঁচৰ পৰা দহলৈ দুহেজাৰ দহত প্ৰথমবাৰৰ বাবে দুখন ৰাজয়গাঁও আৰু বৰপেটা এন আৰ চি পৰীক্ষামূলক ভাৱে কৰা হল ছয়গাঁৱত কোনো হানি বিঘিনি নহল কিন্তু বৰপেটাত যেতিয়া এন আৰ চিৰ কাম কাজ আগবাঢ়িল পাইলট প্ৰজেক্ট আগবাঢ়িল বৰপেটাত সংঘৰ্ষ হ'ল দহজন মানুহৰ মৃত্যু হ'ল তাতে এন আৰ চি আকৌ তল পৰিল তাৰ পাছত আমি প্ৰায়ে মেলে মিটিঙে কৈছো যে অসমত বিদেশী আছে খেদিব লাগে এন আৰ চি এই গোটেই কথাবোৰ আকৌ তল পৰি থাকিল তাৰ পাছত এ পি ডাব্লিউৰ হস্তক্ষেপ এ পি ডাব্লিউৰ হস্তক্ষেপ সদৌ অসম ছাত্ৰ সন্থাৰ হস্তক্ষেপ আৰু তাৰ পাছত এন আৰ চিৰ এই গোটেই কাম কাজ খিনি আগবাঢ়িল আৰ পি ভগাই বলাই আৰম্ভ কৰা সেই যাত্ৰা এটা সময়ত উচ্চতম ন্যায়ালয়ে আগবঢ়াই নিলে এন আৰ চিৰ কাম কাজ অসমত পুনৰবাৰ চলিল সেই কাম কাজত আজি কিছুমান কথা মুকলিকৈ পাতো এই কথাবোৰ মুকলিকৈ পতাটো দৰকাৰ সেই কাম কাজত প্ৰায় ন মিলিয়ন মানুহে নিজকে ভাৰতীয় নাগৰিক হিচাপে প্ৰমাণ কৰিবলৈ এঠাইৰ পৰা আন ঠাইলৈ যাব লগা হৈছিল কল্পনা কৰক পৃথিৱীৰ কোনোবা এখন ৰাজ্যত কোনোবা এখন দেশত এইদৰে মানুহে মই সেই দেশৰ নাগৰিক হয় বুলি প্ৰমাণ কৰিবলৈ দৌৰিছে তাৰ পাছতো সেই যিখন তালিকা প্ৰস্তুত হ'ল সেই যিখন দলিল প্ৰস্তুত হ'ল সেই দলিলখন আজি কোনেও গ্ৰহণ কৰিব পৰা অৱস্থাত নাই অসমীয়া মানুহে অসমৰ কৰ্মচাৰীয়ে আপোনাৰ মোৰ অভিভাৱকে ইমান বেছি কষ্ট কৰি সেই দলিলখন প্ৰস্তুত কৰিলে নিস্বাৰ্থভাৱে কেৱল অসম প্ৰেম অসমক ভাল পোৱা অসমৰ বহি থকা অনুৰাগ তাৰ বাবেই সেই দলিল প্ৰস্তুত হ'ল ওঠৰ হাজাৰ কৰ্মচাৰীয়ে কাম কৰিলে ন মিলিয়ন মানুহে এঠাইৰ পৰা আন ঠাইলৈ গৈ নিজকে ভাৰতীয় বুলি প্ৰমাণ কৰিলে এই গোটেই কাম কাজ যেতিয়া চলিল তাৰ পাছত আৰম্ভ হ'ল আকৌ ৰাজনীতি যি ৰাজনীতি অসমৰ অবৈধ নাগৰিকৰ সমস্যাটোৰ সৈতে সংপৃক্ত হৈ আছে এন আৰ চিৰ যেতিয়া ফাইনেল লিষ্টখন প্ৰকাশ কৰা হ'ল তাৰ পাছত সকলো পক্ষ সন্তুষ্ট হ'ল প্ৰথম যেতিয়া খচৰা প্ৰকাশ পাইছিল তাত চল্লিশ লাখ মানুহ বাদ পৰিছিল দ্বিতীয় যিখন আৰু সম্পূৰ্ণ যিখন তালিকা তাত ঊনৈশ লাখ মানুহ বাদ পৰিল লগে লগে বিভিন্ন পক্ষই ক'বলৈ আৰম্ভ কৰিলে যে এই তা তালিকাখন আমি মানি নলওঁ চৰকাৰে ক'লে যে এই তালিকাখনক লৈ তেওঁলোকৰ আপত্তি আছে আজি যিজন হিমন্ত বিশ্ব ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই যাৰ খণ্ডত কৈছে যে অসমত এক দশমিক দুই পাঁচ লাখ দুই পাঁচ কোটি বিদেশী আছে তেওঁৰ নেতৃত্বাধীন চৰকাৰখনে সেই সময়ত কলে যে এই এন আৰ চি আমি মানি নলওঁ তাত অনিয়ম হৈছে সদৌ অসম ছাত্ৰ সন্থায়ো সেই এন আৰ চিখন মানি নললে আকৌ এবাৰ গোটেই বিষয়টো তল পৰিল আৰু এতিয়া এনেকুৱা এটা অৱস্থা হৈছে যে এন আৰ চিৰ কি পৰ্যায়ত আছে এন আৰ চিৰ সেই তালিকাখনেই উচ্চতম ন্যায়ালয়ে শেষ বুলি কৈছে নে সেই এন আৰ চিৰ পৰা বাদ পৰা মানুহখিনিয়ে পুনৰবাৰ নাগৰিকত্বৰ সুযোগ পাব এই গোটেই বিষয়টো অন্ধকাৰত থাকিল মূল কথাটো আছিল কি মূল কথাটো আছিল যে এন আৰ চিয়ে অসমত থকা অবৈধ নাগৰিকসকলক চিনাক্ত কৰিব এন আৰ চিত যিবোৰ মানুহৰ নাম নাহিব তেওঁলোকক এটা সময়ত অসমৰ পৰা বিতৰণ কৰা হব তেওঁলোকক আমি অবৈধ নাগৰিক বুলি ক'ম আৰু তেওঁলোকক বিতৰণ কৰা হব বিতৰণ বোলা যিটো শব্দ ডিপৰ্টেশ্যন এই কথাটোৰ কথা পাতিলে মোৰ এতিয়া হাঁহি উঠা হৈছে এইবাবে হাঁহি উঠে কাৰণ আমি এনেকুৱা এখন ৰাজ্য এনেকুৱা এখন দেশত আছো আমি সদায় কওঁ অসমত অবৈধ বাংলাদেশী আছে কিন্তু আজিলৈকে আমি বাংলাদেশক জনাব পৰা নাই যে অসমত আপোনালোকৰ অবৈধ নাগৰিক আছে বাংলাদেশে আজিৰ তাৰিখত নাজানে যে আমাৰ ইয়াত তেওঁলোকৰ মানুহ আছে গতিকে বিতৰণ কথা বিতৰণ শব্দটো আজিৰ তাৰিখত সম্ভৱ হয়নে নাই সেই কথা আপোনালোকে নিজেই বিচাৰ কৰি চাব তথাপি মানুহে আশা কৰিলে যে এন আৰ চিখন হব এন আৰ চি হ'লে এই ঊনৈশ লাখ মানুহক খেদিব পৰা যাব এন আৰ চিৰ এই গোটেই কাম কাজবোৰ চলি থকাৰ মাজত আন এটা বিষয় আহিল যিটো বিষয় হয়তো আপোনালোকৰ মনত আছে নাগৰিকত্ব সংশোধনী আইন এই কথা কোৱা হ'ল যে এন আৰ চিৰ পৰা যিবোৰ মানুহৰ নাম বাদ পৰিল যিবোৰ হিন্দু বাংলাদেশীৰ নাম বাদ পৰিল তেওঁলোকক ৰক্ষা কবচ প্ৰদানৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে নাগৰিকত্ব সংশোধনী বিধেয়ক আনিছে সেই কামৰ জৰিয়তে পুনৰবাৰ এন আৰ চিৰ গোটেই প্ৰক্ৰিয়াটোক ধোৱা চাঙত তোলা হ'ল আকৌ অবৈধ বাংলাদেশীৰ সমস্যাটো চলি থাকিল আজি যে আমি এন আৰ চি অসমীয়া ডাঙৰ উদাহৰণ আমাক পলিটিক অনা হৈছে নিশেষ কৰি পেলোৱা হৈছে আপোনালোক আটাই জানে মোৰ প্ৰজন্মৰ বহুতে হয়তো এন আৰ চিৰে ইতিহাস জনা নাছিল এই ইতিহাস আমি জনাতো এইবাবে দৰকাৰ এটা সময়ত যেতিয়া কংগ্ৰেছৰ নেতৃত্বত অসমত অবৈধ মুছলমান বাংলাদেশীৰ আগমন চলিছিল বিমলা প্ৰসাদ চলিহাৰ চৰকাৰৰ সময়ত বিষ্ণুৰাম মেধিৰ চৰকাৰৰ সময়ত সেই সময়ত কংগ্ৰেছৰ ভিতৰৰ মানুহে তেওঁলোকক বিৰোধিতা কৰিছিল যে তোমালোকে অবৈধ বাংলাদেশীক অসমৰ পৰা খেদিব নোৱাৰা তাৰ পাছত অসমত অবৈধ মুছলমান বাংলাদেশীৰ এটা ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছিল একেই কাম আজি বিজেপিয়ে কৰিছে অবৈধ হিন্দু বাংলাদেশীক লৈ আৰু যিখন দলিল যিখন দলিলৰ জৰিয়তে অসমীয়া মানুহে বিদেশীক চিনাক্ত কৰিব পাৰিলেহেঁতেন সেই দলিলখন তাৰ ভুলৰ বাবে আজি এইদৰে পৰি ৰ'ব লগা হৈছে সেই কথা আমি আলোচনা কৰাটো দৰকাৰ এই যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঝাৰখণ্ডত গৈ কৈ আহিছে যে অসমত এক দশমিক অবৈধ বাংলাদেশী আছে বিতৰণ কৰা চিনাক্ত কৰা দায়িত্ব কাৰ চৰকাৰৰে নাছিল জানো আমি ইমান বছৰে প্ৰত্যেকটো ৰাজনৈতিক দলক সুযোগ দিলো স্বয়ং অসম গণ গণ পৰিষদেই অসমক শাসন কৰিলে কিন্তু এতিয়ালৈকে অসমৰ পৰা বিতৰণ কৰা মানুহৰ সংখ্যা আপোনালোকে কিমান জানেনে সেইদিনা ডক্টৰ পীযুষ হাজৰিকাই সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকাই সংসদত বিধানসভাত কোৱা মতে দুহেজাৰ চৌব্বিছ চনলৈ ঊনৈছশ এসত্তৰ চনৰ পৰা আমি মাত্ৰ ত্ৰিশ হাজাৰ মানুহক বিতৰণ কৰিছোঁ কিন্তু এই জাতিটোৱে প্ৰজন্মৰ পৰা প্ৰজন্মলৈ অবৈধ বিদেশীৰ পিছতে আন্দোলন কৰিছে অবৈধ বিদেশীৰ নামৰ কথা কৈ অবৈধ বিদেশীৰ কথা কৈ আমি এজনৰ পাছত আন এজন নেতা তৈয়াৰ কৰিছোঁ কিন্তু এই সমস্যাটো সমাধান কৰিবলৈ আমাৰ কাৰোৱে ইচ্ছা নাই যাৰ বাবে এন আৰ চিৰ এই গোটেই ইতিহাসটোৱে প্ৰমাণ কৰি দিয়ে যে জাতিটো কিদৰে অবৈধ নাগৰিকৰ সমস্যাটো ব্যৰ্থ হৈছে এই যিখন দলিল আজি প্ৰস্তুত হৈছে পোন্ধৰশ কোটি টকা খৰচ কৰাৰ পাছত চৈধ্য হাজাৰ হাজাৰ অসমৰ কৰ্মচাৰীয়ে কাম কৰাৰ পাছত দিনে নিশাই ন মিলিয়ন মানুহে নিজকে ভাৰতীয় বুলি প্ৰমাণ কৰিবলৈ দৌৰা ধপৰা কৰিছে অসংখ্যজনে আজিও সেই এন আৰ চিৰ পৰা নাম বাদ পৰাৰ পাছত এক হীনমন্যতাত জীয়াই আছে এই তালিকাখন সম্পূৰ্ণ কৰাৰ বাবে আজি কোনো এটা পক্ষৰেই লৰা ধপৰা কিন্তু নাই উচ্চতম ন্যায়ালয়ো আজি মনে মনে আছে চৰকাৰো মনে মনে আছে ইয়াৰ পাছত জাতিটোৰ কি হ'ব সেই উত্তৰ কাৰো ওচৰত নাই আপুনি মই সদায় কওঁ অসমত অবৈধ বাংলাদেশী আছে সেই বাংলাদেশীক কেনেকে চিনাক্ত কৰা হব বিতৰণ মই পিছত থলো আগতে চিনাক্ত কেনেকে কৰা হ'ব এন আৰ চি এখন আকৌ হ'বনে নাই নে এন আৰ চিৰ ৰিভেৰিফিকেশ্যন হ'ব এই কথাক লৈ কাৰো আজিৰ তাৰিখত উত্তৰ নাই এয়াই চাগে জাতিটোৰ দুৰ্ভাগ্য ভোট বেংক ৰাজনীতিৰ নামত এই জাতিটোৱে কিদৰে ফুটবলৰ দৰে ওলমি লৈছে জাতিটোৰ ভৱিষ্যত কিদৰে ওলমি লৈছে এন আৰ চি তাৰ ভাল উদাহৰণ সেইবাবে আজি এন আৰ চিৰ কথা পাতিলো অসম আন্দোলন কিদৰে আৰম্ভ হৈছিল এই কথাবোৰো আমি পাতিম এইবাবে পাতিম এই কথাবোৰ পাতিলে আমাক বহু মানুহে হয়তো বেয়া পাব কিন্তু আপোনাৰ মোৰ বয়সৰ ল'ৰা ছোৱালীখিনিয়ে আমাৰ পাছৰ প্ৰজন্মবোৰে এই কথাবোৰ জানিব লাগিব শেষত এগৰাকী ব্যক্তিৰ কথা কৈ শেষ কৰিম এই যে দুহেজাৰ ন চনত এ পি ডাব্লিউ এটা গোচৰ দিছিল যাৰ জৰিয়তে এন আৰ চিৰ সেই স্তব্ধ হৈ যোৱা কাম আকৌ আৰম্ভ হৈছিল তাৰ আঁৰত আছিল এগৰাকী অসমীয়া ব্যক্তি প্ৰদীপ ভূঞা প্ৰদীপ ভূঞাৰ সৈতে মোৰ ব্যক্তিগত সম্পৰ্ক নাই তেখেত তেখেতৰ সৈতে মই আজিলৈ কথা পাতিও পোৱা নাই কিন্তু এই ব্যক্তিগৰাকীৰ নাম জাতিটোৱে এইবাবেই স্মৰণ কৰাটো দৰকাৰ এই ব্যক্তিগৰাকীয়ে কেৱল নিজস্ব ধনেৰে সেই গোচৰটো চলাইছিল আৰু তাৰ পাছত এনেকুৱা এটা পৰ্যায়লৈ লৈ গৈছিল যত উচ্চতম ন্যায়ালয়ৰ নিৰীক্ষণত এন আৰ চিৰ কাম আগবাঢ়িছিল কিন্তু সেই প্ৰদীপ ভূঞাৰ দৰে অসমীয়া মানুহৰ সংখ্যা অসমত কম বাবেই চাগে আমাৰ ৰাজনৈতিক ভূঞাৰ দৰে অসমীয়াত চাগে এন আৰ চিৰ বিষয়টো আজি আকৌ ধোৱা চাঙত উঠিছে শেষত এই কথাই কব খোজো এই যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এক দশমিক দুই পাঁচ কোটি বাংলাদেশী অসমত আছে বুলি কৈছে সেই সংখ্যা তেওঁ পালে কত সেই সংখ্যাৰ কথা ৰাজহুৱাকে তেওঁ কি ভিত্তিত কৈছে এই কথাবোৰ কিন্তু আমি তেওঁক সুধিব লাগে এইবাবেই সুধিব লাগে কাৰণ বাংলাদেশী সমস্যাটোৰ নামত আমি আটাই অসমৰ কেইবাটাও প্ৰজন্মই ইতিমধ্যে নিজৰ ভৱিষ্যত নিজৰ অতীত নিজৰ বৰ্তমান সকলো নষ্ট কৰিছো অবৈধ বাংলাদেশীৰ সমস্যাটোক সমাধানৰ বাবে যদি আমি লৈ যাব লাগে এন আৰ চিখন পুনৰবাৰ ৰি ভেৰিফিকেশ্যন কৰি সেই দলিলখন সম্পূৰ্ণ কৰাৰ বাবে আমি জনমত গঢ়ি তুলিব লাগে কাৰণ এন আৰ চি আই আমাৰ সন্মুখত থকা একমাত্ৰ ৰাস্তা যাৰ জৰিয়তে আমি সঁচা অৰ্থত চিনাক্ত কৰিব পাৰিম যে অসমত বিশ লাখ বাংলাদেশী আছে ত্ৰিশ লাখ আছে চল্লিশ লাখ আছে নে ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে এক দশমিক দুই পাঁচ কোটি আছে আশা কৰো ভিডিঅ'টো চাই ভাল পালে পৰৱৰ্তী ভিডিঅ'সমূহৰ বাবে আন্তৰিকতাৰে বাট চাব ধন্যবাদ